বন্ধুসকল, এটা ভিডিও বনাবলৈ মই ঠিক ঠাক কৰি আছো। তাৰ আগত অকণমান আপোনালোকক দেখাইছো কি কি হৈছিলে মোৰ লগত ভিডিঅ'টো কৰোঁতে। 10-12 মান পৰ্যায়ৰ পিছতহে এটা ভিডিঅ' হৈছিলেগে। তাৰপিছত যেনিবা যেনে তেনে মেকআপ কৰি লিপষ্টিকৰ ভিডিঅ'টো মই ৰেডি কৰিছোঁ আৰু বহুত সোনকালে মোৰ লিপষ্টিকৰ ভিডিঅ'টো আপোনালোকে চাবলৈ পাব। আৰু কেইবাৰ যে লিপষ্টিক পেলাইছোঁ, কেইবাৰ যে দেখাইছোঁ চাওকচোন। আৰু কি ক'ম আৰু, কেইবাৰ পজিছোঁ। আজি মোৰ ভিডিঅ'টোত মোৰ মনৰ কথা কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু কেনেকুৱানো পায় আপোনালোকে মোক কমেণ্ট কৰি জনাব। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। হৈ গ'ল, এতিয়া মই এটা ভিডিঅ' শ্বুটিং কৰি ল'লোঁ এজনী কৃষ্ণা। কৃষ্ণাক আচলতে উঠিবলৈ লাগে, সেইকাৰণে ঠে পাতিলে আমাৰ কৃষ্ণাই। আৰু এইটো ৰুমলৈ আহিছোঁ, আহা এইটো ৰুমলৈ আহা। মই এটা ভিডিঅ'ৰ কাৰণে অকণমান মেকআপ কৰি ল'লোঁ আৰু তাৰপাছত এতিয়া বোলো অকণমান দেখাওঁ আপোনালোকক কেনেকুৱা লাগিছে জনাব। মোৰ আজি মেকআপ লুকটো কোনোদিন মেকআপ কৰি ওলোৱা নাই কেমেৰাৰ আগত, আৰু মেকআপ লুক দেখালেহে মই ওলাওঁ কেতিয়াবা ওলাওঁ। এইটো মেকআপ লুক যদি আপোনালোকক দেখাব লাগে মোক কমেণ্ট কৰি ক'ব তলত। এতিয়া 1টা বাজিলেগৈ এটা ভিডিঅ' বনাবলৈ, মই অলপ বিজি আছিলোঁ কাৰণে। আৰু এতিয়া ভাবিছোঁ ভাতটো বনাই লওঁগৈ আৰু আপোনালোকে মোৰ চেনেলটো চাই থাকিব শেষলৈকে কি কি কৰোঁ। এজনী কৃষ্ণা আহিছে, উঠিবলৈ পোৱা নাই কাৰণে এনেকুৱা হৈ আছে, এতিয়া আহিছে। আহ, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি দিব। আজি ভিডিঅ'টো চাই যাওক কি দেখাওঁ। আৰু বিশেষ একো নাই, মই লিপষ্টিকৰ এটা ভিডিঅ' হেৰি কৰিছিলোঁ, শ্বুট কৰিছিলোঁ। এইজনী হৈছে কৃষ্ণা, হাই কোৱা। আৰু কৃষ্ণাই মোক বহুত সহায় কৰি দিছে, লিপষ্টিকটো এবাৰ এনেকৈ পেলাই দিছে, ঢেৰ কৰি দিছে। কোনটো ঠিক হয়, পাৰফেক্ট হয় সেইটোৱে দিম বুলি ভাবিছোঁ। আৰু সেইটো লোকত কেনেকুৱা লাগিছে ক'ব আৰু লাইক কমেণ্ট কৰিব যিসকলে কৰা নাই। যথেষ্ট পৰি যাব তাই। আৰু এতিয়া মই আপোনালোকৰ লগত কথা কিছুমান পাতিব খুজিছোঁ বা মনৰ কথা ক'ব খুজিছোঁ। আৰু পোনপ্ৰথমে মই কৈছোঁ ভইচ অভাৰ কৰিব লগা হ'ল। কাৰণটো হৈছে মোৰ যেতিয়া মই এইটো ভিডিঅ'টো কৰিছিলোঁ তেতিয়া মোৰ ছাউণ্ডটো নাহিলে, কি কাৰণত মই নাজানো। সেইবাবে মই এনেকৈ আকৌ ভইচ অভাৰ কৰি দিব লগা হ'ল। আৰু কাষত এজনী মোৰ কৃষ্ণা, তাইটো সদায় লগত থাকেই, তাই এটা দুটা পোষ্ট দেখাই আছে। আৰু ইয়াত বহুত কিবা কিবি কৈছিলোঁ ভিডিঅ'টোত, কিন্তু পিছত যেতিয়া দেখিলোঁ নিজৰে বেয়া লাগিছে যে ছাউণ্ডটো ইমান কম আহিলে। আৰু সেইবাবে মই পাছত কৈ দিছোঁ। আৰু এতিয়া মই ক'ব খুজিছোঁ মই ইউটিউবৰ পৰা কি পালোঁ। আচলতে বহুত বেছি একো নাপালোঁ, কিছুমান মৰম লগা বান্ধৱী আৰু বন্ধু পাইছোঁ, তাৰ বাবে মই বহুত হেপ্পী। আৰু একো নিদিলেও আগৰ যি ভিডিঅ'বিলাক মই ৰাখি গৈছিলোঁ এতিয়া আকৌ মই ৰিভাইজ কৰি কৰি চাব পাৰোঁ। আগতে কৃষ্ণা যেতিয়া সৰু আছিলে তাইক মই ৰাখি গৈছিলোঁ, সেয়া চাব পাৰোঁ, সেয়া দেখিও মই এতিয়া বহুত হেপ্পী। সঁচাকৈ ইউটিউবত যেতিয়া মই প্ৰথমতে চেনেলটো খুলিছিলোঁ মই একোৱে নাজানিছিলোঁ, কথা ক'বও নাজানিছিলোঁ। মোৰ আগৰ ভিডিঅ' আপোনালোকে দেখিলে গম পাব, কিন্তু এতিয়া বহুতেই মানে সাহস আহিছেগৈ কেমেৰা সন্মুখত কথা ক'বলৈ। আগতে কওঁ যদিও মই কাটি কুটি আধা উধি কওঁ, আৰু মোৰ পিছফালে কৃষ্ণাই যিহেতু ডিষ্টাৰ্ব দি আছে সেইবাবে মই অলপ অলপ ৰখাই কৈছোঁ, কিন্তু তাই নামানে, তাইকটো লাগেই সৰু ছোৱালীক কি ক'ব আৰু। আৰু তাই সেইটো সময়তে ফোনো আহিলে, তাই ফোন ৰিচিভ কৰিব, এতিয়া দেখাম দেই আপোনালোকক। আৰু এয়া কৃষ্ণা দেখিছেনে, তাই আইতাকৰ লগত কথা পাতি আছে, সেয়াও তেতিয়া মই ৰখি দিছিলোঁ কথা কওঁতে। আৰু তাই পাতি লওক, আৰু তাৰপিছত আকৌ মই আপোনালোকৰ লগত কথা পাতিলোঁ, তাই পাপাকক ফোনটো দি ল'লে। আৰু ক'ব খুজিছোঁ যে মোৰ ইউটিউব চেনেলটো খোলোঁতে মই কাৰো পায়ে সহায় বা
সাহস এটাও নাপাইছিলোঁ, কিয়নো যাকে সুধোঁ কোনো এইটো বিষয়ত নাজানো বুলি কৈছিলে। তথাপিতো মই কি কৰিলোঁ, ইউটিউবৰ যিবিলাক ভিডিঅ' থাকে কেনেকৈ ইউটিউব চেনেল খুলিব লাগে সেইবিলাক চাই চাই মই ইউটিউব চেনেলটো খুলিছিলোঁ। আৰু মই ৰাতি 12 বজালৈকে মই লাগি আছিলোঁ প্ৰথম দিনা যেতিয়া মই খুলিছিলোঁ। আৰু এতিয়া মোৰ 1 পাৰ হৈয়ে গ'ল, 2 হ'লগৈ মোৰ ইউটিউব চেনেলটো খোলা। তথাপিতো ক'বলৈতো কাকো একো নাই, কিয় আগবঢ়া নাই সেইটো ক'বলৈ নাই, কিন্তু আজি আপোনালোকক কৈছোঁ মই কিমান বছৰ হ'লগৈ বুলি, বেয়া নাপাব কোৱাৰ কাৰণে। আৰু ৰাতি যেতিয়া মই লাগিছিলোঁ তেতিয়া মনিটাইজেশ্যন এপ্লাইৰ কাৰণেও মই ইউটিউবতে চাৰ্চ কৰি চাই মই ৰাতিয়ে দিছিলোঁ। আৰু সেয়া কৰিয়ে মই চেনেলটো খুলি ল'লোঁ। আৰু পাছদিনাখনৰ পৰা পূৰা মই ভিডিঅ' বনাবলৈ লাগি গ'লোঁ আৰু পূৰা আপলোড দিবলৈ লাগি গ'লোঁ। কিন্তু তেতিয়া মই একোৱে নাজানিছিলোঁ, ক'ৰবাত টেক লগাবও লাগে, কিবা কিবি কৰিব লাগে, সেইবিলাক নজনাকৈ মই আগবাঢ়ি গৈ আছিলোঁ মোৰ ভিডিঅ' যোগেদি। আৰু এটা দুটাকৈ মোৰ ছাবস্ক্ৰাইবাৰ হৈছিলে, কাৰোবাক মই ধৰি বান্ধি ছাবস্ক্ৰাইব কৰিবলৈ কৈছিলোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দেচোন বুলি। আৰু আজিকালি পিছে তেনেধৰণে মই ধৰি বান্ধি নোকোৱা হ'লোঁ আৰু মনো নোযোৱা হ'ল। কিন্তু তাৰ উপৰিও মোক এজন দুজনে নিজেই যেতিয়া ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া মোৰ মনটো খুব ভাল লাগে। আৰু তেতিয়া মই খুব চাওঁ কোনজনে কৰিছে, আৰু ছাবস্ক্ৰাইব কৰাৰ বাবে মই তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত বহুত বেছি ধন্যবাদ জনালোঁ। আৰু যিসকল মোৰ ফ্ৰেণ্ড লিষ্টত আছে, মানে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে, তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকৰ কমেণ্ট পাইও মই আকৌ পিছদিনাখনি যেন আৰু এটা ভিডিঅ' বনাওঁ তেনেকুৱা লাগে, সেইকাৰণে মই আকৌ ভিডিঅ' বনাবলৈ, মই ৰেগুলাৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ আজিকালি। আৰু এতিয়া যে মই মূৰত দেখালোঁ চুলি, এইটো সময়ত মই কৈছিলোঁ যে মোৰ চুলিখিনি আজিকালি এডাল দুডাল পকিছে, কিহৰ কাৰণে নাজানো, মূৰৰ বিষ হৈছে নে কি হৈছে সেইটো কাৰণে নাজানো, মূৰৰ বিষ খুব বেছি সেইটো বাবে চাগে চুলি পকিছে। আৰু সেইবাবে মই এটা তেল বনাই পেলাই লগাইছোঁ মূৰত, সিমানতে চুলি পকা বন্ধ হ'ব বুলি মোৰ লগৰ এজনীয়ে কৈছিলে। সেইটো তেল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কোনোবা দিন। আৰু এতিয়া মই আপোনালোকক ক'ব খুজিছোঁ যে মই দিয়া ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পায় মোক আকৌ এবাৰ জনাবচোন, আৰু কেনেধৰণে মানে কেনেকুৱা ভিডিঅ' আপোনালোকে মোৰ পৰা বিচাৰে সেইটো মোক জনাব, তেতিয়া মই তেনেধৰণে ভিডিঅ' বনাবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ। আৰু আজি মই এতিয়া কৃষ্ণালৈ খানা বনাব লাগিব, তাইক খুৱাই কৰি বাকী কাম দখ কৰিব লাগিব, তাৰপিছত আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' বনাম ইয়াৰ পিছতে মই। আৰু এইটো ভিডিঅ' মই ইমানলৈকে দেখাম এতিয়া। আৰু যদি আপোনালোকে কিবা মোক সুধিবলৈ আছে ইয়াতে মোক আজি কমেণ্ট কৰি সুধিব পাৰে, আৰু বিশেষ ক'বলৈ একো নাই, শেষলৈকে চাই থাকক আৰু শেষত কিনো কৰোঁগৈ শেষৰডোখৰ দেখাম, আৰু বাকী একো নাই ক'বলৈ। তো আহক শেষলৈকে চাওঁ ভিডিঅ'টো, লাষ্টত অকণমান আপোনালোকক মোৰ চাদৰ মেখেলা পিন্ধা লুকটো দেখাই দিছোঁ, চাওকচোন কেনেকুৱা লাগিছে। আৰু এইযোৰ চাদৰ মেখেলা বোৱা হয় আমাৰ গাঁৱৰে ছোৱালী এজনীয়ে বৈছিলে, সেইযোৰ কেনেকুৱা লাগিছে সেইটো আপোনালোকে মোক ক'ব, আৰু পিন্ধিবলৈ খুব ভাল লাগে। পুৰা মেকআপ ধুই আহিলোঁ দেই, আৰু বেছি দেৰি মেকআপত থাকিলে মুখখন যি হয় হয় আৰু কথা ক'বলৈ নাপায় নেকি মানুহবোৰ, ঠাণ্ডা লাগিছে কিছুমান। মই মেকআপ ধুই আহিলোঁ আৰু কৃষ্ণাকো গাটো ধুৱাই দিলোঁ, আৰু এতিয়া ভাত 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 গৈছে, এতিয়াহে ভাল লাগিছে, নহ'লে মুখখনত কিবা মাৰি ধুইছিলে তেনেকুৱা নিচিনা হৈ গৈছিলোঁ। মেকআপটো ধুনীয়া ভাল লাগিছে, মুখত গুটিটো উঠে তথাপিতো বেছি দেৰি ৰাখিবলৈ ভয় লাগে মেকআপ, মানে ফাউণ্ডেশ্যন আৰু